नमस्कार स्वागत जानसो मोर चेनेल आज आम कलगुरु विष्णुप्रसाद राभार विषय दोहारी अर्थात एखनी सौ रचनार विषय जानू आम आरम्भ करूँ। प्रथम शारी 1909 सन जानवर माह 31 तारिखे সেই সময়ৰ অবিভক্ত ভাৰতৰ ঢাকা চহৰত বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হয়। 1909 চনৰ জানুৱাৰী মাহৰ 31 তাৰিখে সেই সময়ৰ অবিভক্ত ভাৰতৰ ঢাকা চহৰত বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হয়। দ্বিতীয় শাৰী তেওঁৰ পিতৃৰ নাম গোপালচন্দ্ৰ ৰাভা আৰু মাকৰ নাম গেথিবালা ৰাভা আছে। তেওঁৰ পিতৃৰ নাম গোপালচন্দ্ৰ ৰাভা আৰু মাকৰ নাম গেথিবালা ৰাভা আছে। তৃতীয় শাৰী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা অসমৰ এগৰাকী কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্তি যুঁজাৰু আছিল। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা অসমৰ এগৰাকী কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্তি যুঁজাৰু আছিল। চতুৰ্থ শাৰী বল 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 কৃষক শক্তি দল এই গীতটি ৰাভাদেৱে ৰচনা কৰিছিল। বল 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 কৃষক শক্তি দল এই গীতটি ৰাভাদেৱে ৰচনা কৰিছিল। পঞ্চম শাৰী জ্যোতিপ্ৰসাদ আগৰৱালাৰ কাৰেঙৰ লিগিৰি নাট পৰিচালনা কৰোঁতেও ৰাভাদেৱে তাৰ সংগীত পৰিচালনাৰ দায়িত্ব লৈছিল আৰু সুদৰ্শনৰ চৰিত্ৰত অভিনয় কৰিছিল। জ্যোতিপ্ৰসাদ আগৰৱালাৰ কাৰেঙৰ লিগিৰি নাট পৰিচালনা কৰোঁতেও ৰাভাদেৱে তাৰ সংগীত পৰিচালনাৰ দায়িত্ব লৈছিল আৰু সুদৰ্শনৰ চৰিত্ৰত অভিনয় কৰিছিল। ষষ্ঠ শাৰী হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে তেখেতক 1939 চনত কলাগুৰু উপাধি প্ৰদান কৰে। হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে তেখেতক 1939 চনত কলাগুৰু উপাধি প্ৰদান কৰে। সপ্তম শাৰী 1941 চনত ৰাভাদেৱে মনোমতী বলছবিত নৃত্য পৰিচালক হিচাপে জড়িত হৈ পৰে। 1941 চনত ৰাভাদেৱে মনোমতী বলছবিত নৃত্য পৰিচালক হিচাপে জড়িত হৈ পৰে। অষ্টম শাৰী 1957 চনত ভাৰতৰ দ্বিতীয় সাধাৰণ নিৰ্বাচনত কোকৰাঝাৰ সংসদীয় সমষ্টিৰ পৰা ভাৰতীয় কমিউনিষ্ট পাৰ্টী দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায়। 1957 চনত ভাৰতৰ দ্বিতীয় সাধাৰণ নিৰ্বাচনত কোকৰাঝাৰ সংসদীয় সমষ্টিৰ পৰা ভাৰতীয় কমিউনিষ্ট পাৰ্টী দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায়। নৱম শাৰী 1969 চনত ৰোগ শয্যাৰ পৰাই জীৱনৰ অন্তিম সৃষ্টি ইয়ে মোৰ শেষ গান শীৰ্ষক বিখ্যাত গীতটি ৰচনা কৰে। 1969 চনত ৰোগ শয্যাৰ পৰাই জীৱনৰ অন্তিম সৃষ্টি ইয়ে মোৰ শেষ গান শীৰ্ষক বিখ্যাত গীতটি ৰচনা কৰে। আৰু শেষত দশম শাৰী ৰাভাদেৱৰ মৃত্যুদিনটো অৰ্থাৎ 20 জুন তাৰিখটো সকলো অসমীয়াই ৰাভা দিৱস হিচাপে পালন কৰে। ৰাভাদেৱৰ মৃত্যুদিনটো অৰ্থাৎ 20 জুন তাৰিখটো সকলো অসমীয়াই ৰাভা দিৱস হিচাপে পালন কৰে। মৰ্ম বন্ধু বান্ধৱীসকল, আজি এই ৰাভা দিৱসৰ বিষয়ে 10 শাৰী অৰ্থাৎ এখনি সৰু ৰচনা আপোনালোকক কেনে লাগিলে প্লিজ মোক কমেণ্ট কৰি জনাব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।